আজি ডিফুত ভাৰতীয় জনতা পাৰ্টিৰ শান্তি সমদল। ডিফু চহৰৰ মাজমজিয়াত অগ্নিকাণ্ড। কাৰ্বি আংলং জিলা সাহিত্য শাসিত পৰিষদৰ প্ৰাক্তন সদস্যসকললৈ পেঞ্চন ঘোষণা। নমস্কাৰ, আজিৰ প্ৰাইম টাইমলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই গাংগুত্ৰী বৰা। আজি দিনৰ প্ৰায় 2 বজাৰ পৰা চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয় খেলপথাৰত ভাৰতীয় জনতা পাৰ্টিৰ শান্তি সমদল লগতে আয়োজন কৰা হয়। আৰু আজি লুম্বাজং ধনশিৰি আৰু সিংহাসন এই তিনিটা সমষ্টিৰে আৰম্ভ কৰা হৈছে। লগতে একাদিক্ৰমে জিলাখনৰ 26টা সমষ্টিক লৈ এই কাৰ্যসূচী আয়োজন কৰা হ'ব। লগতে তেওঁ জিলাখনৰ উগ্ৰপন্থী সংগঠনৰ শান্তি চুক্তি স্বাক্ষৰ আৰু বিভিন্ন আঁচনিসমূহৰ বিষয়ে অৱগত কৰায়। আজিৰ সভাখনিত সাংসদসকল, বিধায়কসকল আৰু কাৰ্বি আংলং জিলা সাহিত্য শাসিত পৰিষদৰ সদস্যসকল উপস্থিত থাকে আৰু এই সভাতেই জিলাখনৰ বিভিন্ন প্ৰান্তৰ শতাধিক কংগ্ৰেছ কৰ্মীয়ে নিজ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে। শান্তি বিজয়ের ভাষা ধরতে এবারে স্বাক্ষর করা হয়ে গেল জুন 2 তারিখ চারিটা বাজার স্বাক্ষর করার লগে লগে কার্বি আংলং যে উন্নয়নমূলক কাম আপনাদের দেখা পাব আর কেন্দ্র সরকারের উপর আমি নতুন করে দিচ্ছেন নতুন করে ডিফুৰ পৰা অজিত গগৈৰ প্ৰতিবেদন 365 নিউজ। আজি কাৰ্বি আংলঙত আমি 26টা সমষ্টি এনেধৰণৰ কাৰ্যসূচী আমি লৈছোঁ যাতে কাৰ্বি আংলঙত যাতে শান্তি আৰু প্ৰগতি আৰু উন্নয়নমূলকৰ কাম কৰিব পাৰে তাৰ সেই উদ্দেশ্যৰে আমি সেই কাৰ্যসূচীটো আমি ৰখা হৈছে। 3টা সমষ্টিত লগ লাগি আজি আমি শান্তি আৰু উন্নয়নমূলকৰ সভাত আজি পতা হৈছে আৰু আমি ৰাইজক আমি বুজাইছোঁ যে আগন্তুক নিৰ্বাচনো আহিছে কাৰ্বি আংলং অটনমাছ কাউঞ্চিলত। কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ কি কি আঁচনি গ্ৰহণ কৰিছে আৰু কি কি কৰা হ'ব আৰু কাৰ্বি আংলং যিটো উগ্ৰপন্থী সংগঠনে শান্তি চুক্তি কৰিছে কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰ কি কি আঁচনি পাইছে বিতংভাৱে ৰাইজক আমি অৱগত কৰিছোঁ আৰু সেইটো আমাৰ টীম কাৰ্বি আংলং ফালৰ পৰা আৰু ভাৰতীয় জনতা পাৰ্টি দল আৰু চৰকাৰ মিলি আমি ৰাইজক আজি সেই গোটেইখিনি অৱগত কৰাইছোঁ। আজি এই সভাত আমাৰ সাংসদ লগতে আমাৰ বিধায়কসকল আছে আৰু কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ কাৰ্যকৰী সদস্য সদস্যসকল আছে আৰু ভাৰতীয় জনতা পাৰ্টি পিছ কাৰ্বি আংলং সভাপতিৰ পৰা আৰম্ভ কৰি সকলো অফিচ বিয়াৰসকল আছে ইয়াতে আমি ৰাইজক সেই কাৰ্যসূচীতে আমি আজি ৰাইজক বুজাইছোঁ। গোটেইখিনি জিলাতে হ'ব গোটেইখিনি সমষ্টিতে হ'ব আজি আৰম্ভ কৰিছে কালিও আমি বেছ কাৰ্বি আংলং ডংকা মোকামো আছে চেক বিতৰণৰ সভাত মানে কাৰ্যসূচীটো আমি গাঁৱত এতিয়া যেতিয়া খেতি চিতি শেষ হৈ গৈছে মানুহবিলাকৰ গতিকে আমি যিবিলাকৰ সমষ্টিত গৈ আমি আধাৰ স্থাপন আৰু উদ্বোধন কৰিম যিবিলাকক আমি কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ তৰফৰ পৰা যিবিলাকৰ আঁচনি লৈছে সেই আঁচনিবিলাকক আমি যিবিলাকৰ কমপ্লিট হৈছে কামবিলাক সম্পূৰ্ণ হৈছে সেই কামবিলাক আমি আনুষ্ঠানিকভাৱে আমি উদ্বোধন কৰিম আৰু যিটো আমি এনিমেল একশ্যন প্লেন লৈছে সেইবিলাকক আমি আধাৰ স্থাপন কৰিম আৰু যদি সমষ্টিৰ মাজত কিবা যদি আঁচনি আছে সেইবিলাক আঁচনিবিলাকৰ আমি ঘোষণা কৰিম। আজিৰ পৰা আৰম্ভ কৰা হৈছে আমি টোটেল আজি 54 মেম্বাৰ্ছ অফ ডিষ্ট্ৰিক্ট কাউঞ্চিল যিবিলাকৰ কাউঞ্চিলত যি এক্স MEC আছে তেওঁলোকৰ কাৰণে আজি পেঞ্চন দিয়া হৈছে গভৰ্ণৰ পৰা আমাৰ অনুমতি দিয়া হৈছে গতিকে আজিৰ পৰা আৰম্ভ কৰা হৈছে। তেওঁলোকৰ এতিয়ালৈকে দৰমহা যিটো 50% যিটো তেওঁলোকৰ দিয়া হ'ব 12,500
প্রারম্ভ করা হব পিছত 30,000 লৈকে তেওঁলোকৰ একাউণ্ট ভৰাই নেক্সট এম এছ চি ইলেকশ্যনৰ কাৰণে নেক্সট এন এম চি ইলেকশ্যনৰ কাৰণে আমি ৰাইজক সেইবিলাকৰ কামৰ যিবিলাকক কৰা আঁচনিবিলাকৰ আমি লৈ গৈ আছোঁ আৰু কাৰ্বি আংলং যে সকলো জাতি জনগোষ্ঠীৰ লগত লৈহে আমি কাম কৰিছোঁ সেইটো ৰাইজক আমি দেখুৱাব কাৰণে আৰম্ভ কৰাই আছে আৰম্ভ হৈছে আজি প্ৰায় 100 জনকৈ অধিক মানে ইয়াত ইষ্ট কাৰ্বি আংলঙৰ ডিষ্ট্ৰিক্ট কংগ্ৰেছ যুৱ কংগ্ৰেছ সাধাৰণ সম্পাদকৰ পৰা আৰম্ভ কৰি গোটেইখিনি কমিটিয়ে আজি যোগদান কৰাইছে ঠিক তেনেধৰণৰ বেলেগ বেলেগৰ পলিং ষ্টেচনত প্ৰাইমেৰী কংগ্ৰেছ বুলি আছে তেওঁলোকৰ কমিটিটো ডিজল্ভ কৰি ভংগ কৰি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ লগত যোগদান কৰা হৈছে আজিৰ দিনৰ প্ৰায় 11 বজাৰ পৰা কাৰ্বি আংলং জিলা সাহিত্য শাসিত পৰিষদৰ প্ৰেক্ষাগৃহত মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ নেতৃত্বত এখনি সভা আয়োজন কৰা হয় উক্ত সভাখনে জিলা সাহিত্য শাসিত পৰিষদৰ প্ৰাক্তন সদস্যসকললৈ পেঞ্চন দিয়াৰ বিষয়ে ঘোষণা কৰে হোটেল কার্বি এম এস সি এম সি এম চেয়ারম্যান আছে প্রত্যেক মাহর আর ই এম চেয়ারম্যান ইনক্রিজ করা হয়েছে এম এস সি দরমা 60,000 হব পার মান্থ আর ই এম দরমা 65,000 ডিপুটি চেয়ারম্যানও 65,000 হব চেয়ারম্যান 70,000 হব এম 60,000 এম এস সি দরমা পাব 50% পেনশন যা টেক্স আছে এই কার্যসূচীতে আজি আনুষ্ঠানিকভাবে মে দুজন করে মাননীয় সাংসদ এম পি ডাঙরিয়া আছে আমার বিধায়ক বিদ্যা সিংলিং ডাঙরিয়া আছে আর এক্স যিমানখিনি চেয়ারম্যান পর আরম্ভ করে ই এম এম সি আনুষ্ঠানিকভাবে আজি কি দিয়া হলিয়া আজি গোটেইখিনি পাব ঠিক আছে টোটেল 4,000-12,000 টাকা পাব পার মাহত 4,000-12,000 টাকা কারণ আমি কার্বি আংলং অটোনমাস কাউন্সিলর আগতে 25,000 লোকের দরমা তাতে মিটিংত আহক আজি বিয়লি প্ৰায় 4:30 বজাত ডিফু চহৰৰ মাছমজিয়াত অৱস্থিত কাৰ্বি আংলং সাহিত্য শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ বাসগৃহৰ সমীপৰ দুখনকৈ দোকানত অগ্নিকাণ্ড সংঘটিত হয় জানিব পৰা মতে এখন গেলামালৰ দোকান আৰু আনখন ফাষ্টফুডৰ দোকান আছিল ঘটনাৰ বিৱৰণী অনুসৰি ফাষ্টফুডৰ দোকানখনৰ কৰ্মচাৰীজনে চুপ বনাবৰ বাবে গেছ জ্বলাওঁতেই জুইৰ সূত্ৰপাত ঘটে আৰু দুটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ হয় আৰু নিমিষতে দুয়োখন দোকান জুইৰ লেলিহান শিখাই আৱৰি ধৰে অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাস্থলীলৈ আহি জুই নিৰ্বাপন কৰে যদিও ইতিমধ্যে দুয়োখন দোকানৰ লগতে দোকানৰ সন্মুখত ৰখাই থোৱা দুখন স্কুটি জ্বলি ভস্মীভূত হয় উক্ত ঘটনাটিত কেইবালাখ টকাৰ সম্পত্তিৰ ক্ষয় ক্ষতি হোৱাৰ লগতে দোকানৰ স্বত্বাধিকাৰ অমৰবে আঘাতপ্ৰাপ্ত হয় আৰু তেওঁক ডিফু চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়
লিখুর পড়া অজিত গগৈর প্রতিবেদন 365 নিউজ ইন্ডিয়া। মানুষের কিনা ক্ষতি হয়েছে নাকি? মালিকের হাত জ্বলিছে ন? আর গাড়ি কখন চলিছে? গাড়ি দুখন চলিছে। কি কি গাড়ি? স্কুটি দুখন চলিছে মুঠতে। আর বেলেগ কিনা ক্ষতি হয়েছে নাকি? দোকানের একটু ওলাব নিল। আজির প্রাইম টাইমের মই বিদায় লিছো। চাই থাকিব 365 নিউজ ইন্ডিয়া।